প্ৰবঞ্চকৰ পৰা নিযুক্তি পত্ৰ লৈ চাকৰি যোগ দিবলৈ গ'ল শতাধিক যুৱক যুৱতী। কাৰ্যালয় গৈহে গম পালে নিযুক্তি পত্ৰ ভুৱা। ধুবুৰীৰ চেণ্ট্ৰেল জি এছ টিৰ কাৰ্যালয়ত সৃষ্টি হ'ল ভুৱা ধোৱা পৰিৱেশ। ধুবুৰীত প্ৰবঞ্চকৰ ভয়ংকৰ কাণ্ড। চাকৰি দিয়াৰ নামত ৰোহিত চৰকাৰ নামৰ এটা বহা প্ৰবঞ্চকে শতাধিক যুৱক যুৱতীৰ প্ৰত্যেকৰে পৰা লুটিলে হাজাৰ হাজাৰ টকা। কিন্তু নিযুক্তিৰ নামত প্ৰতাৰিত হোৱাৰ পিছতহে ভুক্তভোগীয়ে গম পালে প্ৰবঞ্চকৰ স্বৰূপ। তাৰ পিছতেই প্ৰবঞ্চকটোৰ বাসগৃহত উপস্থিত হৈ পৰিৱেশ উত্তাল কৰি তুলিলে ভুক্তভোগীৰ দলে। পুলিচ মে উঠা কে লেকে গয়া হে হম লোগো কো ন্যায় চাহিয়ে ইসকা একদম ইয়ে বহুত গলত হুয়া হে হম লোগো কে সাথ ও সবসে 5000 10000 জো ভি জিসসে জিসসে জেসা মিলা হে ভেসা লিয়া হে ও বোলা হে ইনকাম ট্যাক্স মে জব চাহিয়ে এসে হম লোগো কো সবকো এসে ফসায়া হে ইসমে আপ সবসে পয়সা লিয়া হে হ্যাঁ সবসে পয়সা লিয়া হে নেই ভি করকে 60000 কে উপর লিয়া হে 60000 কে উপর লিয়া হে ভুক্তভোগীর গোচরত ধুবুরি কলেজ নগর আরক্ষী গ্রেপ্তার করিলে প্রবঞ্চকটি। লোক বোলা থাকে 20 তারিখ কা জয়েন হোগা উসকে বাদ 21 তারিখ কো ভি জয়েন হোগা লেকিন কুছ নেই হুয়া হাম লোগো সে পুরা আচ্ছি তারিখ সে ফ্রড কিয়া উসনে বহুত আচ্ছি তারিখ স্ক্যাম কিয়া হাম লোগো সে পয়সা লিয়া ওয়াদা কিয়া থা কি হাম লোগো জব দেগা হাম লোগো জিএসটি অফিস মে জব দেগা ইয়া আয়কর ভবন মে জব দেগা লেকিন কুছ নেই হুয়া। চাকৰি দিয়াৰ নামত প্ৰবঞ্চকজনে ধন লুটি যুৱক যুৱতীক আভুৱা ফাৰিবলৈ প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছিল। তাৰ পিছত 20 আগষ্টত যোগদানৰ কথা সদৰি কৰে যদিও কাৰিকৰী কাৰণ দেখুৱাই তাৰিখ সলনি কৰি 21 আগষ্টত ধুবুৰী চেণ্ট্ৰেল জি এছ টিৰ কাৰ্যালয়লৈ গৈ যুৱক যুৱতীসকলক চাকৰি যোগ দিবলৈ কয়। পিছে চাকৰি যোগ দিবলৈ কৈ অথন্তৰৰ সন্মুখীন হৈ যুৱক যুৱতীৰ দলটোৱে ৰোহিত চৰকাৰৰ আৰ কে মিছন ৰোড স্থিত বাসগৃহত উপস্থিত হৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে। ইফালে আৰক্ষীয়ে ৰোহিত চৰকাৰক গ্ৰেপ্তাৰ কৰাৰ লগতে তেওঁৰ বাসগৃহৰ পৰা বহু ভুৱা নিযুক্তি পত্ৰ চৰকাৰী চিলমোহৰ উদ্ধাৰ কৰে। উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। প্ৰবঞ্চকৰ পৰা নিযুক্তি পত্ৰ লৈ চাকৰি যোগ দিবলৈ গ'ল শতাধিক যুৱক যুৱতী। কাৰ্যালয় গৈহে গম পালে নিযুক্তি পত্ৰ ভুৱা। ধুবুৰীৰ চেণ্ট্ৰেল জি এছ টিৰ কাৰ্যালয়ত সৃষ্টি হ'ল ভুৱা ধোৱা পৰিৱেশ। ধুবুৰীত প্ৰবঞ্চকৰ ভয়ংকৰ কাণ্ড। চাকৰি দিয়াৰ নামত ৰোহিত চৰকাৰ নামৰ এটা বহা প্ৰবঞ্চকে শতাধিক যুৱক যুৱতীৰ প্ৰত্যেকৰে পৰা লুটিলে হাজাৰ হাজাৰ টকা। কিন্তু নিযুক্তিৰ নামত প্ৰতাৰিত হোৱাৰ পিছতহে ভুক্তভোগীয়ে গম পালে প্ৰবঞ্চকৰ স্বৰূপ। তাৰ পিছতেই প্ৰবঞ্চকটোৰ বাসগৃহত উপস্থিত হৈ পৰিৱেশ উত্তাল কৰি তুলিলে ভুক্তভোগীৰ দলে। পুলিচ মে উঠা কে লেকে গয়া হে হম লোগো কো ন্যায় চাহিয়ে ইসকা একদম ইয়ে বহুত গলত হুয়া হে হম লোগো কে সাথ ও সবসে 5000 10000 জো ভি জিসসে জিসসে জেসা মিলা হে ভেসা লিয়া হে ও বোলা হে ইনকাম ট্যাক্স মে জব চাহিয়ে এসে হম লোগো সবকো এসে ফসায়া হে ইসমে আপ সবসে পয়সা লিয়া হে হ্যাঁ সবসে পয়সা লিয়া হে নেই ভি করকে 60000 কে উপর লিয়া হে 60000 কে উপর লিয়া হে। ভুক্তভোগীৰ গোচৰত ধুবুৰী কলেজ নগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে প্ৰবঞ্চকটো। লোক বোলা থাকে 20 তারিখ কা জয়েন হোগা উসকে বাদ 21 তারিখ কো ভি জয়েন হোগা লেকিন কুছ নেই হুয়া হাম লোগো সে পুরা আচ্ছি তারিখ সে ফ্রড কিয়া উসনে বহুত আচ্ছি তারিখ স্ক্যাম কিয়া হাম লোগো সে পয়সা লিয়া ওয়াদা কিয়া থা কি হাম লোগো জব দেগা হাম লোগো জিএসটি অফিস মে জব দেগা ইয়া আয়কর ভবন মে জব দেগা লেকিন কুছ নেই হুয়া। চাকৰি দিয়াৰ নামত প্ৰবঞ্চকজনে ধন লুটি যুৱক যুৱতীক আভুৱা ফাৰিবলৈ প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছিল। তাৰ পিছত 20 আগষ্টত যোগদানৰ কথা সদৰি কৰে যদিও কাৰিকৰী কাৰণ দেখুৱাই তাৰিখ সলনি কৰি 21 আগষ্টত ধুবুৰী চেণ্ট্ৰেল জি এছ টিৰ কাৰ্যালয়লৈ গৈ যুৱক যুৱতীসকলক চাকৰি যোগ দিবলৈ কয়। পিছে চাকৰি যোগ দিবলৈ কৈ অথন্তৰৰ সন্মুখীন হৈ যুৱক যুৱতীৰ দলটোৱে ৰোহিত চৰকাৰৰ আৰ কে মিছন ৰোড স্থিত বাসগৃহত উপস্থিত হৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে। ইফালে আৰক্ষীয়ে ৰোহিত চৰকাৰক গ্ৰেপ্তাৰ কৰাৰ লগতে তেওঁৰ বাসগৃহৰ পৰা বহু ভুৱা নিযুক্তি পত্ৰ চৰকাৰী চিলমোহৰ উদ্ধাৰ কৰে। উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।